কাৰণ জয়তাবাদৰ গোটেই ধাৰাটোক বিজেপিৰ বৰ্তমান যিটো বিজেপিৰ যিটো ব্যৱস্থাপনা তাৰ লগত সংপৃক্ত কৰি দিয়াৰ ফলত জাতীয়তাবাদ বা আঞ্চলিকতাবাদত প্ৰচুৰ ক্ষতি হৈছে বুলি অনুভৱ কৰোঁ ডাঙৰীয়াই বহুত মিছা কথা কয় আচলতে অত্যন্ত বেছি মিছা কথা কয় তেওঁ সাধাৰণ মানুহৰ ইমচনত হিট কৰিব জানে গৰুৰ চিণ্ডিকেট কৰে কম বহলৰ ঠাই টুকুৰাতে ভাৰতৰ আটাইতকৈ দীৰ্ঘতন্ত লক্ষ এটা ডর স্টেটমেন্ট জগদীশ আপোনাৰ কাৰণে কারণে আজও যে যদি পুলিশ কোনোবাই যদি রাজনৈতিক পৃষ্ঠপোষক বা রাজনৈতিক হেঁচাত কারো অন্যায়ভাবে এক্সট্রা জুডিশিয়াল কিলিং করে বা এক্স এনকাউন্টার করে রাখা ভাল এদিন নহয় এদিন কোনো জগদীশ ভূমা কিন্তু ওলাব এদিন নহয় এদিন নয় এদিন কিন্তু আক্রিশ বছর যুঁজি হলে তো কিন্তু গড়াত গাঁট গোট খাড়া করা হত্যার ন্যায় বিচারি যিটো যাত্রার কথা আপনি কলে নহয় মই বিশ্বাস করুম হইসা নুম ঠিক হয়ে গেছে কাৰণ নিজৰ মা ঘটনা নহয় জানো দুখন নাও দেজেৰে ডোঙা বান্ধি আছিল সিহঁত দুজন মানুহে নাৱৰিয়াই গোটেই দিনটো নাও দুখন চফা কৰিছিল বা তেজ মুছিছিল তেজ ধুইছিল আপিলে কৰিম তাৰমানে এইটো আপিল কৰিছে আপুনি না কৰা নাই কৰিলোঁ মই আজি তোমাৰ চেনেলৰ পৰাই কৰিলোঁ যে কোনোবাই যদি কৰিব খোজে এখন ছবি কৰিব পাৰে ওপৰত নমস্কাৰ বাৰ্তাইনীৰ মোৰে বিশেষ অনুষ্ঠান যাত্ৰালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমাৰ সৈতে আছে এগৰাকী নেতা এগৰাকী আঞ্চলিক আঞ্চলিকতাবাদী যি ধাৰা সেই ধাৰা জীয়াই ৰখাৰ অপ্ৰাণ চেষ্টা চলোৱা এগৰাকী নেতা আৰু সেই নেতাগৰাকীয়ে হৈছে জগদীশ ভূঞা দাদা একদম স্বাগতম আৰু একেবাৰে ধন্যবাদ আপুনি এইখিনি সময় দিয়াৰ বাবে আমাক ধন্যবাদ আজি কিছু কথা পাতিম আপোনাৰ সৈতে আশা কৰিছোঁ আপুনি খোলাকৈ আমাৰ লগত পাতিব ঠিক আছে মই ইয়াৰ পূৰ্বে এটা কথা উল্লেখ কৰিব বিচাৰিম জগদীশ ভূঞা মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই যে আঞ্চলিকতাবাদী যিটো ধাৰা সেই ধাৰাটো জীয়াই ৰখাৰ অপ্ৰাণ চেষ্টা এইগৰাকী নেতাৰ জগদীশ দাৰ জগদীশ দা আপোনাৰ নামটো ল'লে এক কথাত ক'বলৈ গ'লে আটাইতকৈ সৰু বয়সত কম বয়সত আপুনি এটা গুৰু দায়িত্ব লাভ কৰিছিলে আপুনি ৰাজনীতিৰ প্ৰতি কেতিয়াৰ পৰা আপুনি আপোনাৰ মানে সমাজ জীৱনৰ লগত ৰাজনীতিৰ সম্পৰ্কটো খুব একাত্ম আমি ৰাজনৈতিক গোটেই পৃথিৱীখনক ৰাজনৈতিক ক্ষেত্ৰখনক আমি সমাজ ব্যৱস্থাৰ পৰা বিচ্ছিন্নভাৱে চোৱাটো উচিত নহয় যদি আমি সকলোৱে বহুতেই সেই কথাষাৰ এইদৰে ক'ব বিচাৰোঁ ক'বলৈ যে ৰাজনৈতিক ক্ষেত্ৰত মই নাযাওঁ সামাজিক ক্ষেত্রে আমার এই ভারতবর্ষ ভারতবর্ষ সংসদীয় বা যদি রাজনৈতিক বা গণতান্ত্রিক ব্যবস্থা এই ব্যৱস্থাত ভাৰতবৰ্ষত এজনো মানুষ নাই ৰাজনৈতিক রাজনৈতিক প্রেক্ষাপটর নিজকে আতরাই পারি বা পারিছে আমি সামাজিক জীবনতে হোক বা সাংস্কৃতিক জীবনতে হোক বা ব্যক্তিগত জীবনতে হোক ব্যৱসায় বাণিজ্যে কৰোঁ বা যিয়েই নকৰোঁ চাকৰিয়ে কৰোঁ বা যিয়েই নকৰোঁ আমি সকলো কামত চৰকাৰী বিধি ব্যৱস্থা বা ৰাজনৈতিক পৰিক্ৰমাটোৰ লগত আমি প্ৰত্যক্ষ হৈ পৰো ৰাজনৈতিক পৰিক্ৰমাটোত যিবোৰ সিদ্ধান্ত গ্ৰহণ হয় সেই সিদ্ধান্তবোৰ আমি সকলোৱে মানি চলিবলৈ বাধ্য মানি চলিবই লাগিব গতিকে সামাজিক জীৱনটোৰ লগত ৰাজনৈতিক জীৱনটোক আপুনি পৃথককৈ চোৱাটো বৰ কষ্টকৰ আচলতে মই ঠিক ৰাজনীতি কৰিম বুলি বোধই জীৱনত কেতিয়াও মই ভবা নাছিলোঁ তেনেকুৱা কোনো সুনিৰ্দিষ্ট লক্ষ্য লৈ মই ৰাজনীতিলৈ অহা নাই সমাজৰ লগত জড়িত আছিলোঁ সৰুটো অসম ছাত্ৰ সন্ত্ৰৰ লগত জড়িত আছিলোঁ সৰুৰ পৰা অসম আন্দোলনত জড়িত আছিলোঁ জাতিটোৰ দুখ আৰু দুৰ্যোগবোৰ মই উপলব্ধি কৰিছিলোঁ আৰু মই নিজেই নিশ্চিত আছিলোঁ কনভিন্স হৈছিলোঁ যে অসমীয়া জাতিৰ দুখ আৰু দুৰ্যোগ আছে আৰু অসমীয়া দুখ আৰু দুৰ্যোগৰ পৰা আঁতৰ কৰাব আঁতৰাব পৰাৰ একমাত্ৰ পথটো হল ৰাজনীতি ৰাজনৈতিক বিধি ব্যৱস্থাত যদি সততাৰে জাতিটোৰ স্বাৰ্থত কাম পৰা কিছু মানুহ ওলাই আহে তেতিয়াহলে নিশ্চিতভাবে জাতিটোৱে বহু পৰা পরিত্রাণ পাব পৰা পথ মুকলি হয় সেই বিশ্বাসটো মনৰ মাজত আছিল চৌদশ ছাত্ৰ যেতিয়া মই বিদায় লৈছিলোঁ বিদায় লোৱাৰ পাছত সেই সময়ত আঞ্চলিকতাবাদী দল আছিল অসম জাতীয় পৰিষদ অসম গণ পৰিষদ অসম গণ পৰিষদ অসম গণ পৰিষদৰ সেইসমূহৰ সভাপতি প্ৰফুল্লা মহন্ত ডাঙৰীয়া মোক মাতিছিল কৈছিল তুমি নিৰ্বাচন খেলিব লাগিব তেতিয়া মোৰ ঊনত্ৰিছ বছৰমান বয়স মই নিজে অকণমান আচৰিত হৈছিলোঁ ঊনত্ৰিছ বছৰ বয়সতে আপুনি সেই অফাৰটো অঁ মোক কৈছিলে আপুনি তুমি নিৰ্বাচন খেলিব লাগিব তুমি সাজু এক্সোৱেলি মোক দুই নাইণ্টিন নাইণ্টি ওৱানৰ নিৰ্বাচনৰ সময়তো মোক মসন্ত ডাঙৰীয়া তেতিয়াটো চিফ মিনিষ্টাৰ আছিল তেখেতে মোক কৈছিল তুমি নিৰ্বাচন খেলিবা নেকি তেতিয়া মই মাষ্টাৰ্ছ কমপ্লিট কৰা নাছিলোঁ মই ফাইনেল ইয়েৰ ষ্টুডেণ্ট আছিলোঁ মই কলোঁ এতিয়া মই ইলেকশ্যন নাখালোঁ মই পঢ়াটো শেষ কৰি লওঁ আমি তেনেকৈ কৈছিলে মই তেনেকৈ কৈছিলোঁ মানে এই অফাৰটো পোৱাৰ পিছত আপুনি তেনেকৈ কৈছিলে হয় তা নাইনটিন নাইনটি সিক্স যেটা মহন্তদায় কলে ইলেকশন খেলব মাসুর বিদায় লো লাগবে তো অন্য আসুর বিদায় লো বিভিন্ন কারণত আসুর বিদায় লো লদাক মহন্ত কিন্তু তুমি তোর বিদায় তুমি আহা দল মহন্তদায় উদ্যোগ লোক পরাগরছলিয়া দলৰ সভাপতি দায়িত্ব আছে সময় মই কেশৱ মহন্ত অতুল বৰা কাৰ্তিক হাজৰিকা আৰু পদ্ম হাজৰিকা আমি এই পাঁচজনে একেলগেই অসম গণপুৰত যোগদান কৰিছিলো প্ৰাক্তন আছো হিচাপে সেইটোৱে ৰাজনৈতিক পাতনি গতিকে খুব বহু কিবা পৰিকল্পনা লৈ বহু কিবা জীৱনৰ উদ্দেশ্য ধ্যান ধাৰণা লৈ মই ৰাজনীতিলৈ অহা নাই ৰাজনীতি এটা মই এক্সিডেণ্টেলি অহা এটা ক্ষেত্ৰ কিন্তু ৰাজনৈতিক ক্ষেত্ৰখনক মই সমাজৰ সামাজিক জীৱনৰ পৰা বা জাতীয় জীৱনৰ পৰা মই পৃথককৈ কেতিয়াও ভবা নাই বা চোৱা নাই গতিকে ৰাজনৈতিক ক্ষেত্ৰখনত জাতিটোৰ বাবে কাম কৰাৰ সুবিধা আছে বা কাম কৰিব পাৰি সেইটো মোৰ অনুভৱ আছে গতিকে ৰাজনৈতিক ক্ষেত্ৰখন মই জড়িত হৈ আছোঁ ঠিক আছে আপুনি মই যাম কিন্তু বহুতে জানিব বিচাৰিব যে জগদীশ ভূঞাৰ পৰিয়ালটো কোন কোন মোর পৰিয়ালত মূল পৰিয়ালত মোৰ পিতৃ মাতৃ বিয়োগ হৈছে মোৰ দেউতা পাঁচ বছৰমান আগত মোৰ দে মৃত্যু হৈছে মা আজি তিনিমাহমান আগত মোৰ মাৰ মৃত্যু হৈছে আমি ভাতৃ ভাতৃহ ভাতৃ আছিলোঁ এগৰাকী বাইদেউ আছিল বাইদেউ বিয়া হৈছে গহপুৰলৈ আৰু ভাতৃ তিনিজনৰ এজন গুৱাহাটীত আছে লগত সৰুজন আৰু মোৰ তলৰজন সি আছিল সাংবাদিক তাক আজি তিনি বছৰমান আগত আ তা দুর্ঘটনাত তার মৃত্যু হটিছিল আৰু তো আমাৰ সন্দেহ থাকি গ'ল যে সি সাংবাদিক আছিল আৰু আপুজ বিন আংবাติก আছিল বিভিন্ন ধৰণৰ এটা হৈ থৈছে হৈছে ইলিগেল ট্রেড বিলাকৰ বিৰুদ্ধে বাতৰিং বাতৰি প্ৰচাৰ কৰিছিল খুব হজুরে কৰিছিল আপুজ বিন কৰিছিল তা প্ৰতিদিন টাইমস আৰু দৈনিক অসমিয়া খবৰৰ বাতৰি সংবাদ সংবাদদাতা আছিল তে তেওঁ হেকল ট্রেডিং অৰ্গেনষ্টে কাঠৰ সুৰাং ব্যৱহৰৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ বিভিন্ন বাতৰি আন আপোচবিহীনভাৱে কৰি আছিল যাৰ কাৰণে তেওঁক কিছু গাড়ী এখন মাৰিছে সেইটো হত্যাও হব পাৰে নি নিশ্চিতভাৱে হত্যা আমি পৰিয়ালটো মইতো ব্যক্তিগতভাৱে সেইটো হত্যা বুলি মই নিশ্চিত গতিকে তিনিজন ভাইটি এজন নাই আমি দুজন আছোঁ ভাইটিৰ পৰিয়াল আছে মোৰ পৰিয়াল আছে মানে আপোনাৰ আজি যথেষ্ট দায় দায়িত্বত থাকিব লগা হৈছে পৰিয়ালৰ হয়তো দায়িত্ব মানে আচলতে পৰিয়ালৰ মই ডাঙৰ কিন্তু মোৰ দেউতাৰ দায়িত্ব মোক বিশেষ ল'ব লগাকৈ থৈ যোৱা দায়িত্ব ল'ব পৰা এটা স্থানত থৈ যোৱা নাছিল দেউতাই মানে যিখিনি কৰণীয় তেখেতে নিখেতৰ নিজৰ দায়িত্বখিনি সঠিকভাৱে পালন কৰি থৈ গৈছিল যাৰ কাৰণে আমাৰ মূৰত সেই বুজাটো পৰা নাই মই গুৱাহাটীত আছোঁ বসবাস কৰোঁ মই সৰুৰে পৰা আছোঁ পঢ়া জীৱন মোৰ গুৱাহাটীত মেট্রিক মই কাগজ পত্র পাস কৰিছো তাৰ পাছত মই প্ৰি ইউনিভার্সিটি বা মাষ্টার্স মই গুৱাহাটী পৰা কৰিছো আৰু গুৱাহাটীত মোৰ দেউতাই মোক দেউতাই মাটি টোকা কেনছিল ঘৰ বনাই থৈ গৈছিল দেউতাৰ ঘৰতে আমি দুজন ভাতৃ একেলগে থাকো আৰু আপোনাৰ মোৰ মোৰ পত্নী আছে মোৰ পত্নী এন্টৰপ্ৰেনৰ তেওঁ একচুৱেলি এৰি মুগা পাতৰ কাম কৰে এটা বুটিক আছে নাম জ্যোতিষ ক্ৰিয়েশ্যন তেওঁ মুগাৰ জি আই ট্ৰেডাৰ্ছ জি আই আমার ৰেজিষ্টাৰ টেডাৰ্চ আমার আমাৰ ঘৰতে আছে ইয়াত গুৱাহাটী গুৱাহাটীৰ আমাৰ ঘৰৰ পিছফালে তাঁতশাল আছে কেইখন আছে এতিয়া আঠখন আছে আঠখন তাঁতশালত তেওঁ ৰাতিপুৱা তাঁতশালত সেই পিনীবোৰ অলপ থাকে ব জানে নে বব জানে জানে ন কিন্তু না সি পিনীবোৰ থাকে তেওঁ থাকে তেওঁ জানে আৰু আবেলি গৈ বুটিকখনত গৈ বহে আচ্ছা সেইটোৱে তেওঁৰ জীৱনটো ব্যস্ত জীৱন ব্যস্ত জীৱন লৰা ছোৱালী এহাল জনি। তাই মাষ্টাৰ্ছ কৰি মাষ্টাৰ্ছ কমপ্লিট কৰিলে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন অন ষ্ট্ৰেটেজিক ষ্টাডিজত অ'কে আৰু তাই এতিয়া তাই মানে ডান্স কৰি ভাল পায় এতিয়া পাৰফৰ্মিং আৰ্টছত নেক্সট মাষ্টাৰ্ছটো কৰিব এডমিশ্যন লৈছে আচ্ছা ল'ৰাই বেচেলৰ বিজনেছ কৰি আছে অ'কে সেইটোৱে মোৰ পৰিয়াল ভাল লাগিলে এতিয়া অকণমান আকৌ পলিটিকেলি কিছু বিষয়ত যাওঁ আপুনি আছুত আছিলে নাইনটিন চেভেণ্টি নাইনত নাই নাই নাইটিনটেনত মই আছোত আছিলোঁ মই তেতিয়া কাকবথাৰ আঞ্চলিক পিছে পিছে যোৱা আছিলোঁ তেতিয়া মই ক্লাছ এইটৰটি ভুল হ'ব নাইনটিন এইট্টি এইট্টি মানত মই ক্লাছ এইটৰ ষ্টুডেণ্ট তেতিয়া আন্দোলনটো আৰম্ভ হৈছে আন্দোলনটোত যাওঁ পিছে পিছে মোৰ স্কুলখনত কেতিয়াবা সাৱ মই খুব কথাটো মাইনিউটলি আৰু মই খুব চেঞ্চিটিভ আগৰ পৰাই মই খুব মাইনিউটলি চাই থাকোঁ মন কৰি থাকোঁ কেতিয়াবা ঠিক হৈ দুটা এটা কথা কৈ দিওঁ আৰু সেই কথাটোত মোৰ তাৰ স্থানীয় যিখিনি লীডাৰ আছিল তেওঁলোকে কিবা কথা মোৰ প্ৰতি আকৃষ্ট হল হয় মোক এদিন কলে যে তুমি এটা দায়িত্ব লব লাগিব তাৰ কাকৰ কথাৰ আঞ্চলিক ছাত্ৰসন্থাত মোক এছিষ্টেণ্ট জেনেৰেল আছে কেতিয়াবা দিছিল তেতিয়া মই ক্লাছ এইটত এইটত মই এইটত এইটত লাষ্টত বা নাইন পাব হৈছোঁ তেনেকুৱা সময়ৰ কথা সেইটোৱে মোৰ স্বাধতা জীৱনৰ আৰম্ভণি তাৰপিছত আৰু বিভিন্ন পৰিক্ৰমা পাৰ হৈ গ'ল আচোৰত মই আঞ্চলিকৰ পৰা গৈ এদিন জিলা পৰ্যায় পালোগৈ তাৰপিছত কেন্দ্ৰীয় সমিতি আহিলোঁ কেন্দ্ৰীয় সমিতিত মই বিত্তম পাঠক আছিলোঁ মই উপ সভাপতি আছিলোঁ সভাপতিও হৈছিলোঁ প্ৰায় নিশ্চিতভাৱে সভাপতি হৈছিলোঁ কিন্তু কিবা এটা পৰিক্ৰমাত মই কাৰোবাৰ কাৰণে মই পথা হ'ল পথটো কাৰোবাক মই এৰি দি থৈ আহিছিলোঁ আচ্ছা কিহৰ কাৰণেতো একো নাই মানে মই হোৱাটো নিশ্চিত আছিল হে মই 1994 টেস্টপুৰ ডিভিখন মই হোৱাবতি হ'ম আৰু প্ৰবিন বৰু জান সেক্ৰেটৰী আমি তো হোৱাটো নিশ্চিত আৰু যে ডিক্লেৰেশ্বন বাকি আছে মানে আগৰখন অধিবেক্ষণতে তো হাসুৰান্ত হৈ আছিল 1992 নাম ৰূপ অধিবেক্ষণতে সুৰান্ত আছিল যে মই নেক্সট মই প্ৰেসিডেন্ট হ'ম প্ৰবিন বৰু জান সেক্ৰেটৰী হব প্ৰবিন বৰু আমাৰ আছৰ পিছত প্ৰেসিডেন্ট হৈছিল তা 1994 একৰ্ডিংলি আমি হ'ব লাগে আৰু জাস্ট অধিবেক্ষণখনত আমি ডিক্লেৰেশ্বন হ'ব বাকি আছে সেই সময়তে মোক এটা ৰিকুৱেষ্ট কৰিলে যে নালাগে হ'ব নহয় এবাৰ মোক আৰু লাগে হেৰি দিবা নেকি তুমি পিছৰবাৰ হ'বা তেতিয়া মই যদি মাষ্টাৰ্ছ কমপ্লিট কৰিছিলোঁ আৰু মই পি এইচ ডি ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ নৰ্থ বেংগল ইউনিভাৰ্চিটিতে মই চিন অফ চি ছাবমিট কৰিছিলোঁ কিন্তু তাৰপাছত যেতিয়া মই আছোঁ পৰা বিদায় ল'বলৈ সিদ্ধান্ত ললোঁ মই ৰাজনীতিলৈ আহিলোঁ

আজিৰ সময়ত যিহেতু আপুনি আজিও আঞ্চলিক এটা দলত আছে জাতীয় পৰিষদ আপুনি অসম গণ পৰিষদৰো আপুনি সক্ৰিয় নেতা মই জেনেৰেল আছিলোঁ হয় আপোনাৰ দৃষ্টিত আজিৰ সময়ত অতুল বৰা কেশৱ মহন্তকে ধৰি সেই দলটো কি স্থিতি চাওক কেশৱ দা বা অতুল দা মোৰ অতি ঘনিষ্ঠ সহযোগী দুইজন মোৰ জ্যেষ্ঠ বয়সত ডাঙৰ মই দাদা বুলি মাতোঁ মোৰ অত্যন্ত ঘনিষ্ঠ সহযোগী বিশেষকৈ কেশব্দা কেশব্দাহ মোৰ অত্যন্ত ঘনিষ্ঠ সহযোগী আছোঁ কৰা দিনৰ পৰা চেণ্ট্ৰেল এক্সিউটো যেতিয়াৰ পৰা আহিছোঁ কেশব্দাহ মোৰ অতি ঘনিষ্ঠ হয় মোৰ লগত আমি একেলগে কাম কৰিছোঁ গতিকে মই কেশব্দ বা অতুল এটা কথা কিবা এটা ৰাজহুৱা ক'বলৈ মোৰ মোক মই উচিত নহ'ব কিন্তু মই ভাবোঁ যে কিবা হয়তো চিন্তাধাৰাৰ তেখেতসকলৰ কিবা এটা বিভ্ৰান্তি আছে যেন লাগে মোৰ কাৰণ জাতীয়তাবাদৰ গোটেই ধাৰাটোক বিজেপিৰ বৰ্তমান যিটো বিজেপিৰ যিটো ব্যৱস্থাপনা তাৰ লগত সংপৃক্ত কৰি দিয়াৰ ফলত জাতীয়তাবাদ বা আঞ্চলিকতাবাদত প্ৰচুৰ ক্ষতি হৈছে বুলি অনুভৱ কৰোঁ তেওঁলোকৰ হয়তো কিবা নিজস্ব দৃষ্টিভংগী থাকিব পাৰে মই নাজানো নিজস্ব দৃষ্টিভংগী মানে নিজস্ব ক'ৰবাত নহয় ক'ৰবাত লোভ নেকি ন সেই সম্পৰ্কত মই একো নকওঁ সেইটো বিষয়ে মই কোৱাটো উচিত নহ'ব কিন্তু মই ভাবোঁ যে জাতীয়তাবাদটোত যদি অকণমান আপোচবিন্দভাৱে আগবঢ়াই লৈ যাব পৰা গ'লহেঁতেন তেতিয়াহ'লে অসমত জাতীয়তাবাদৰ প্ৰাসংগিকতা প্ৰয়োজনীয়তা সকলোখিনি আছিল কাৰণ অসমখনৰ প্ৰতি অন্যায় হৈ আছে তাত কোনো সন্দেহ নাই আৰু আঞ্চলিকতাবাদ বা জাতীয়তাবাদ সঠিকভাৱে যদি অসমৰ মাটিৰ প্ৰতিষ্ঠা কৰিব পৰা যায় নিশ্চিতভাৱে অসমৰ মানুহে ন্যায় পাব যদিহে দূৰদৰ্শী আৰু নীতিনিষ্ঠ নেতৃত্বৰ হাতত দায়িত্ব থাকে সেইটো মই বিশ্বাস কৰোঁ ব্যক্তিগতভাৱে কাৰণ প্ৰথম কথাটো হ'ল আঞ্চলিকতাবাদত সামগ্ৰিক যিকোনো বিষয়ৰ ভাগ্যৰ ভৱিষ্যত অসমৰ মাটিত নিৰূপিত হয় কাৰণ আঞ্চলিকতাবাদৰ সামগ্ৰিক নেতৃত্বটো অসমৰ ভূমিখণ্ডতে থাকে কিন্তু ৰাষ্ট্ৰীয় দলত সেই সুবিধাটো নাই ৰাষ্ট্ৰীয় দলত সকলো ভাগ্য ভৱিষ্যত দিল্লীৰ পৰা নিৰ্ণয় হয় এইটো আপোনাক মই এইবাবে সুধিলোঁ আপুনি এতিয়াই ক'লে যে আপোনাৰ সৈতে যথেষ্ট ঘনিষ্ঠ এটা সম্পৰ্ক অতুল বৰাই হওক কেশৱ মহন্তই হওক বা অন্যান্য এ জি পিৰ নেতাই হওক আপুনি উপলব্ধি কৰিছে ইতিমধ্যে কৈছে আপুনি যে ক'ৰবাত নহয় ক'ৰবাত কেৰুণ এটা আছে আপুনি কয় নাই কেতিয়াবা যে নাই নাই এইটো এটা সুকীয়া ৰাজনৈতিক আদৰ্শৰ কথা মই ব্যক্তিগতভাৱে খুবেই ঘনিষ্ঠতা যদি আজিকালি লগ নাপাওঁ কাৰণ আজিকালি তেখেতসকল মন্ত্ৰী মোৰো বৰ লগ মানে আমনি দিবলৈ মই ভাল নাপাওঁ গতিকে লগালগি ভাৰ্চুৱেলি নহয়েই লগালগিও নহয় টেলিফোনিক কথা বতৰাও ৰেয়াৰলি খুব কম সেই কথাটো হ'ল যে এটা ৰাজনৈতিক আদৰ্শ দৰ্শনত তেওঁলোকে বিশ্বাস কৰি গৈ আছে মই এটা ৰাজনৈতিক দৰ্শনত বিশ্বাস কৰি গৈ আছোঁ গতিকে তেওঁলোকেও কেতিয়াও মোৰ ৰাজনৈতিক দৰ্শনটোত হস্তক্ষেপ কৰা নাই আৰু ময়ো তেওঁলোকক ব্যক্তিগতভাৱে ৰাজনৈতিক দৰ্শনটোত হস্তক্ষেপ মই কৰা নাই কিন্তু এটা ৰাজহুৱা এপীল অনুৰোধ মোৰ সদায় থাকিব যে এতিয়াও অসম গণ পৰিষদে ভাৰতীয় জনতা পাৰ্টী বিজেপিৰ লগত এই গোটেই পাক চক্ৰটোৰ পৰা তেওঁলোক আঁতৰি অহাটো উচিত আৰু অসমৰ গোটেই আঞ্চলিক দলসমূহক একত্ৰিতভাৱে ন্যায় পালেহেঁতেন সেই বিশ্বাস কৰিছে নেকি সেইটো এটা মোৰ মুকলি আহ্বান আজি নহয় মই আগৰ পৰাই কৈ আছো আজিও আপুনি আজিও মোৰ এইটো আহ্বান থাকিব যে অসমৰ আঞ্চলিক দলসমূহে এটা নিজস্ব ধ্যান ধাৰণাৰ আঞ্চলিকতাবাদৰ ধাৰাটোক শক্তিশালী কৰিবলৈ আগবাঢ়ি আহিব পাৰিলে ভাল আৰু আন্তঃৰিক শক্তি হৈ থাকিলে বিশ্বাস কৰোঁ মই কংগ্ৰেছৰ সৈতে নহয় আপোনাৰ কথাটো গোটেই পাতনিটো ভুলকে কৈ আছে চবেই প্ৰথম কথাটো হ'ল যে বিজেপি শাসনলৈ যেতিয়া আহিছিল বিজেপি শাসনত আহোতে ৰাইজে ভোট দিছিল কিয় ভোট দিছিল কথাবোৰ অলপ মনত পেলাওকচোন যে নৰেন্দ্ৰ মোদীৰ যেতিয়া আৱির্ভাৰ হল তেওঁ অতি মানৱ ৰূপত এটা নতুন ধৰণৰ দৃষ্টিভংগী নতুন ভাবুমূৰ্তি এটা লৈ আৱিৰ্ভাৰ হল মানুহে ভাবিছিল যে এখেত সাক্ষাৎ ঈশ্বৰৰ অৱতাৰ ভাৰতবৰ্ষৰ মানুহে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰতবৰ্ষৰ এটা অভাৱনীয় পৰিৱৰ্তন হব যিটো মই বিশ্বাস কৰিছিলো তেখেত যেতিয়া ক্ষমতালৈ অহাৰ প্ৰাক মুহূৰ্তত কুচকাজবোৰ চলিছিল নিৰ্বাচনী প্ৰচাৰ চলাইছিল তেতিয়া কি কি কথা কৈছিল মনত পেলাওক তেওঁলোকে কৈছিল যে দুৰ্নীতি ভ্ৰষ্টাচাৰ সম্পূৰ্ণ নোহোৱা কৰি দিব বিদেশত কলা ধন জমা আছে সেই কলা ধনবোৰ বিদেশৰ পৰা উভতাই আনিব আৰু ইমান কলা ধন জমাই আছে সেই কলা ধনবোৰ যদি উভতি আহে প্ৰতিজন ভাৰতীয় মানুহৰ একাউণ্টত পোন্ধৰ লাখে পোন্ধৰ লাখ টকাকে এনেই সোমাই যাব ইউহি গুচ যায়ংগে এনেই সোমাই যাব ঠিক আছে আৰু কি কৈছিল গেছৰ চিলিণ্ডাৰ দাম কমিব নিবনুৱা যুৱ সং যুৱক যুৱতীয়ে সংস্থাপন পাব অৰ্থনৈতিক বিকাশ হ'ব অসমক কৈছিল অসম অষ্টলক্ষ্মী আঠখন ৰাজ্য এইটো অষ্ট লক্ষ্মী ভাৰতবৰ্ষৰ অসমৰ বিদেশীয়ে তালি টোপোলা বান্ধি অসমৰ পৰা চৈধ্য মে নে চৌব্বিছ মে বোধ হয় দুহেজাৰ চৈধ্য চনৰ অসমৰ পৰা যাবগৈ লাগিব কাৰণ আগমুহূৰ্তত কংগ্ৰেছৰ শাসন ব্যৱস্থাত দুৰ্নীতি বা অনিয়মৰ এটা ধাৰা আৰম্ভ হৈছিল জনসাধাৰণ দহ বছৰীয়া কংগ্ৰেছৰ শাসন অতিষ্ঠ হৈছিল জনসাধাৰণ তাক পৰিৱৰ্তন বিচাৰিছিল সেইখিনি সময়তে নৰেন্দ্ৰ মোদীৰ আৱিৰ্ভাৱ এটা অতি মানৱ নতুন মানৱতাৰ নতুন মানৱতা ঈশ্বৰৰ ওপৰত ভাৱমূৰ্তি লৈ জনসাধাৰণ পতিয়ন গৈছিল তাত এটা কথা হ'ল নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বহুত মিছা কথা কয় আচলতে অত্যন্ত বেছি মিছা কথা কয় তেওঁ সাধাৰণ মানুহৰ ইম'শ্যনত হিট কৰিব জানে যেনে তেওঁ চাহ আছিল চাহ দোকান দিছিল পিছততো ওলাইছে তেওঁ য'ত চাহ দোকান দিছিলো ৰেলৱে ষ্টেচন তাত নাছিলেই তেওঁলাৰ ড্ৰেইনৰ গেছৰ পৰা তেওঁ চাহ বনাইছিল কেতিয়াবা কৈছিল মই চল্লিশ বছৰ বয়স মই ভিক্ষা খুচি খাইছিলো কেতিয়াবা কৈছিল মই পয়ত্ৰিশ বছৰ ভিক্ষা খুজি খাইছিলো আচলতে ভিক্ষা খুজি খাইছিল নে সেইটো কোনো নাজানে কিন্তু তারপর এবাৰ নেক্সট ক'লে মে হওঁ হুঁক যেতিয়া কলে যে চকীদাৰেই লুণ্ঠন চলাই আছে চকীদারেই লুণ্ঠন কৰি আছে তেতিয়া দেশন এটা নেৰেটিভ ক্ৰিয়েট কৰিলে মে হওঁ তাৰমানে চকীদাৰ ক্লাছটোক তেওঁ টাচ কৰিলে ইমচনেলি হিট কৰিলে ইমচনেল ব্লেক মাইলিং আৰু সেইবোৰ কৰিলে কৰি তাৰ বাহিৰেও অন্যান্য কিছু কিছু মানে এটা ঠিক অৰ্গেনিক নহয় ইনঅৰ্গেনিক ওয়েভ ক্রিয়েট করব ট্রাই করলে ডিজিটালি রিায়েন্সক জিও লাইসেন্স জিওর সেই মতে দিয়ে দিলে আর আম্বানি পুষ্যপুত্র বিজেপির গতকাল আম্বানীয়ে জিও ফ্রি দিম বলে কে ফ্রি মানুষ কলে সবই জিও লই ল আমি ফ্রি পয়সা দিব মানুষের ললে জিও ফ্রি পালে কিমান জি বিৰ ডেটাও ফ্ৰী দি দিলে আৰু সেইটো কৰিলে এইটো খুব পৰিকল্পিত হৈ কৰিছিল জিঅ'টো ফ্ৰী দি দিলে ডেটাটো ফ্ৰী দি দিলে দি বিজেপিৰ গোটেই প্ৰপগেণ্ডাটো মিডিয়াৰ থ্ৰু দি ডিজিটেলি ভাৰতবৰ্ষৰ প্ৰতিজন মানুহৰ মোবাইলত প্ৰৱেশ কৰাই দিলে ডাঙৰ গেম এটা বহুত ডাঙৰ গেম আৰু দুহেজাৰ চৈধ্য চনৰ পৰা সময়ত সেই সময়ছোৱাত জনসাধাৰণে ভাৰতবৰ্ষৰ প্ৰায় প্ৰতিজন মানুহৰ মোবাইলত স্মাৰ্ট মোবাইলত বিনামূলীয়া জিঅ' চিমখন আছে ডাটা আছে আৰু সেই ডেটাবিলাকৰ আধাৰত তেওঁলোকৰ ইক' চিষ্টেমটোৱে ক্ৰিয়েট কৰা বিভিন্ন নেৰেটিভ দৈনিক হাজাৰ হাজাৰ নেৰেটিভ ডিজিটেলি থ্ৰ' কৰি দিয়া হ'ল আৰু ভাৰতবৰ্ষৰ মানুহৰ হাতত মোবাইলত সেইবোৰ আহি গ'ল মানুহে ধাৰণা কৰি ল'লে যে নৰেন্দ্ৰ মোদী নামৰ এজন ব্যক্তি আহিছে ব্যক্তিজনে ভাৰতবৰ্ষ উদ্ধাৰ কৰি দিব ৰাইজৰ জীৱন পৰিক্ৰমা সলনি কৰি দিব কিন্তু ভাৰতবৰ্ষৰ ৰাজনৈতিক ইতিহাসত তাৰমানে মই তাক অলপ সময় লৈছোঁ এটা কথা কওঁ মই মই তাৰ কথাটো এনেকুৱা ৰাৱণৰ মৃত্যু হ'ল ৰাৱণ সাংঘাতিক ধৰণৰ শিৱভক্ত আছিল প্ৰভু শিৱৰ ভক্ত আছিল মহাদেৱৰ ৰাৱণ যুদ্ধত পৰিল কিন্তু তেওঁৰ আত্মাই মুক্তি পোৱা নাই তেওঁ ঈশ্বৰকে আৰাধনা কৰিছে শিৱক যে প্ৰভু মোক তুমি মুক্তি দিয়া মই তোমাক একান্ত ভক্ত ইমান আৰাধনা কৰিছে শিৱক কিন্তু মন কাণ দিয়া নাই সিফালে পাৰ্বতীৰ বেয়া লাগিল পাৰ্বতীকৈ গিৰিয়ে প্ৰভু শিৱক ক'লে মহাদেৱক যে প্ৰভু তেওঁ একান্ত ভক্ত আপোনাৰ ৰাৱণ তেওঁ ইমান কষ্ট পাই আপোনাক চুতি কৰি আছে আপুনি তেওঁক দিয়া দৰ্শন দি মুক্তি কিয় নিদিয়ে তেতিয়া শিৱৰ কথাকেইটা কৈছিল সেই কথাকেইটা মই ক'ব বিচাৰিছোঁ ইয়াত শিৱই কৈছিল যে পৃথিৱীত তিনি ধৰণৰ পাপ আছে এটা জানি বা নজানি কৰা যিবোৰ পাপ জানি বা নজানি কৰা পাপ সেইটোক পাপ বুলি কয় আৰু সেই পাপৰ শুধৰণি আছে পাৰ্চিত্য হয় আৰু তাতকৈ যিবোৰ হেইনাছ মানে হেইনিয়াছ ক্ৰাইম যেনে চাপ'জ হত্যা লুণ্ঠন অপহৰণ এইবোৰ অলপ গুৰুতৰ অপৰাধ এইবিলাক হ'লে অতিপাপ কেতিয়াবা কেতিয়াবা অতিপাপৰো প্ৰাশ্চিত্য বা খণ্ডন কৰিব পৰা ব্যৱস্থা থাকে তেতিয়া পাৰ্বতীয়ে ক'লে যে তেওঁটো অপহৰণ কৰিছে সেইটোতো অতিপাপ শিৱই কৈছিল নহয় তেওঁটো মহাপ কিয় মহাপ তেওঁ যদি ৰাৱণৰ ভেকশ্যনত গৈ সীতাক অপহৰণ কৰিলেহেঁতেন সেইটো অতিপাপ হ'লহেঁতেন তেওঁ ৰাৱণ তেওঁ সাধু সন্য়াসীৰ ভেকচন ধৰি সীতাক অপহৰণ কৰিছিল যিটো কৰ্মই যোগ যুগান্তলৈ আধ্যাত্মিকতাবাদত সাধুত্ববাদত বিৰূপ প্ৰভাৱ পেলাই যিটো ঘটনাই এটা ধাৰা এটা বিশ্বাসক যোগ যুগান্তলৈ কলুষিত কৰে সেইটো মহাপ ছদ্মবেগ ধাৰণ কৰি অপহৰণ কৰিছিল সেইটো মহাপ গতিকে মই ভাবোঁ যে বিজেপিৰটো মহাপ তেওঁলোকে অন্যান্য ৰাজনৈতিক দলবিলাকে যিটো কৰিম বুলি কয় কৰিব পাৰে বা নোৱাৰেটো বেলেগ কথা কিন্তু বাস্তৱত কিছু কথা কয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু বিজেপিয়ে অসম্ভৱৰ অৱাস্তৱ আৰু মিছা কথাবোৰ কয় শাসনলৈ আহিছিল হিন্দু ধৰ্ম ৰক্ষা কৰিম বুলি কয় বিফ টেডাৰ্চৰ পৰা পইচা লয় গৰুৰ চিণ্ডিকেট কৰে গতিকে ছদ্মৱেশী ৰাৱণ তেওঁলোক তেওঁলোকে নিজৰ স্বৰূপটো লুকুৱাইছে হাত ৰামনামাৱলীখন গাত লৈ গেৰুৱা বস্ত্ৰখন পিন্ধি কপালত দীঘল ৰঙা ফুট এটা লৈ তেওঁলোক হিন্দু ৰহমৰ ৰক্ষক বুলি কৈ তেওঁলোকে লুণ্ঠন চলাই আছে গতিকে এই যে ছদ্মবেগ ধাৰণ কৰিছে সাধুসন্তৰ ছদ্মবেগ ধাৰণ কৰি একো কৰ্মবোৰ কৰি আছে সেইকাৰণে ই মহাপ ই ক্ষমাৰ যোগ্য বাপৰে বৰ বেলেগ কথা কেইটামান কৈ দিলে কিন্তু আপুনি মানে বিজেপিয়ে যি কৰি আছে এইটো মহাপ মহাপ নিজৰ ভেকশ্যনত নিজৰ ৰূপেৰে কৰিব লাগিছিল তেওঁলোকে যদি নিজৰ কথাৰে ক'লেহেঁতেন তেতিয়া কথাটো বেলেগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মহাপ কৰি আছে মই বিজেপি বুলি আজি হ'ল কৈ দিছোঁ নহয় মানে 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 মই এইটো এটা চিম্বলাইজ কৰিছোঁ যিজন মানুহে নিজৰ স্বৰূপটো লুকুৱাই আনৰ ভেকচন ধৰি কুকৰ্ম কৰে সেইটো মহাপ ঠিক আছে যিহেতু আপুনি বিজেপিৰ কথা ক'লেই আপুনি এতিয়া জাতীয় পৰিষদত আছে কি ভাবিছে আঞ্চলিকতাবাদ কি ধৰণে জীয়াই ৰাখিম বুলি ভাবিছে চাওক আঞ্চলিকতাবাদটো জীয়াই ৰাখিম নাৰাখিম কথাটো নহয় আচলতে কথাটো হ'ল যে অসমীয়া মানুহৰ মনৰ মাজত যেতিয়ালৈকে জাতীয়তাবাদী চিন্তা চেতনাই ক্ৰিয়া কৰি থাকিব তেতিয়ালৈকে আঞ্চলিকতাবাদ আৰু জাতীয়তাবাদ জীয়াই থাকিব মানে জাতীয়তাবাদ বা আঞ্চলিকতাবাদ এইটো এটা অনুভৱ এইটো এটা আৱেগ এইটো এটা বাস্তৱ সত্য এটা এটা জাতীয় চিন্তা চেতনা নহয় জানো গতিকে অসমীয়া মানুহখিনিয়ে যেতিয়ালৈকে অসমৰ মাটিত ভাবিব যে নহয় মই স্বাভিমানেৰে অসমীয়া হিচাপে জীয়াই থাকিম বিশ্বৰ বুকুত পৃথিৱীৰ বুকুত তেতিয়ালৈকে জাতীয়তাবাদো থাকিব আঞ্চলিকতাবাদো থাকিব আৰু যদি কেতিয়াবা অসমৰ মানুহে ভাবে যে নহয় আমি অসমীয়া হিচাপে জীয়াই নাথাকোঁ নাথাকিলে আমাৰ আপত্তি নাই সেই চিন্তাধাৰাৰ মানুহৰ সংখ্যা যদি বাঢ়ি যায় তেতিয়া হয়তো জাতীয়তাবাদ বা আঞ্চলিকতাৰ প্ৰাসংগিকতা যুঁজি যুঁজি মৃত্যুৰ দিনটোলৈ অসমীয়া হিচাপে চিঞৰি চিঞৰি কম কাৰণ মই আৰু এটা কথা কওঁ যে মই আচলতে ভাৰত বুৰঞ্জীৰ এটা কেৰেক্টাৰ চবতকে বেছি ভাল পাওঁ সেইটো হ'ল পুৰুৰ কেৰেক্টাৰটো আলেকজান্দাৰে পুৰুষ বন্দী কৰি ৰখাৰ পাছত যেতিয়া আলেকজাণ্ডাৰে পুৰুষ সুধিছিল যে তুমি মোৰ পৰা কেনে ব্যৱহাৰ পাব বিচাৰা বন্দিত্বৰ অৱস্থাটো বুকুফিন্দাই কৈছিল যে মই এজন ৰজা এজন ৰজাক যি ব্যৱহাৰ কৰে মই আপোনাৰ পৰা সেই ব্যৱহাৰ পাব বিচাৰো আলেকজান্দাৰ মহান আছিল তেওঁ সেই স্বাভিমান জনাই তেওঁক সেনেকে মুক্তি দিছিল গতিকে সেই স্বাভিমানটোক মই বিশ্বাস কৰোঁ এই স্বাভিমানটোক মই শ্ৰদ্ধা কৰোঁ আৰু অসমৰ প্ৰতিজন অসমীয়া মানুহে এই স্বাভিমানৰ অসম আটিত জীয়াই থকাটো মই বিচাৰো আপুনি যিহেতু বিধায়ক আছিলে ত্ৰিশ বছৰ বয়সত আপুনি বিধায়ক হ'ল মন মন্ত্ৰীত্ব আপুনি লাভ কৰিছিলে পৰৱৰ্তী সময়ত সময়ৰ ঢৌত ৰাজনীতি সলনি হ'ল আপুনি অফাৰ পাইছিল নাই বেলেগ বেলেগৰ পৰা চাওক প্ৰথম কথাটো একদম স্পষ্ট হৈ কওকচোন বহুত ওপৰৰ অফাৰ আছে টিকট টিকটটো সাধাৰণ কথা আটাইতকৈ ওপৰৰ অফাৰ ডেফিনেটলি সেনেকুৱা অফাৰ যিবোৰ আছে পাইছোঁ মই কোনটো দলৰ পৰা

মই মই কৈছিলোঁ যে মই মোৰ নিজৰ চিন্তা চেতনাৰ লগতে কাম কৰি আছো নিজৰ আদৰ্শ তলত কাম কৰি আছো জীৱনত মন্ত্ৰী হ'বই লাগিব বিধায়ক হ'বই লাগিব বহুত টকা পইচা ধন সম্পত্তিৰ মালিক হ'বই লাগিব তেনেধৰণৰ চিন্তাধাৰা মোৰ মনৰ মাজত নাই এতিয়ালৈকে অহা নাই যদি কেতিয়াবা মোৰ মনৰ মাজত তেনে চিন্তাধাৰা আহে মানে অলপ ব্যক্তিকেন্দ্ৰিক মানসিকতা যদি আহে যে মোৰ নিজৰ লাভালাভৰ কাৰণে মই কিবা কৰিব লাগে যেনে চিন্তাধাৰ যেন মনৰ মাজলৈ কেতিয়াবা মই নিশ্চয় আপোনালোকক ক'ম এই মুহূৰ্তলৈ নাই এই মুহূৰ্তলৈ নাই তেনেকৈ কৈছিলে ঠিক আছে মই এটা বেলেগ প্ৰসংগত আহোঁ আপুনি এখন যুঁজ চলাইছিলে হত্যাকাণ্ডৰ ওপৰত ন্যায় বিচাৰি অকণমান যদি কৈ দিয়ে চমুকে কথাখিনি নাইনটিন নাইনটি কথা চৌৰানব্বৈ চনৰ কথা ফেব্ৰুৱাৰী মাৰ কথা সেনাবাহিনীয়ে মোৰ সমষ্টিৰ শদিয়া সমষ্টিৰ ডাঙৰি তালাব এই অঞ্চলৰ পৰা লৰাকেইজন মান পিক আপ কৰিছিল নিশাতি ৰাতি মই চিনি নাপাওঁ কাকো আৰু সেনাই প্ৰথমে মই নাজানিছিলো প্ৰথমতে মই এজন ল ৰা পিক আপ কৰিছিল প্ৰবিন চোনোৱাল বুলি তেওঁ আছোঁৰ লগত জড়িত আছোঁৰ ডিষ্ট্ৰিক্টৰ এডভাইজাৰ আছিল সেই খবৰটো মই পাইছিলো যে প্ৰবিন চোনালক আৰ্মীয়ে পিক আপ কৰিছে কিবা এটা কৰিব লাগে ফেব্ৰুৱাৰী মাহৰ মই জিলা প্ৰশাসনক যোগাযোগ কৰিছিলোঁ এছ পিক ক'লো ডি চিক ক'লো এছ পিয়ে কনফাৰ্ম কৰিলে হয় আৰ্মি পিক আপ কৰিছে ধলা আৰ্মি কেম্পত আছে মই যোগাযোগ কৰিবলৈ চেষ্টা কৰি আছোঁ তাত কমাণ্ডিং অফিচাৰ আছিল কৰ্ণেল একে লাল কিন্তু লালক মই কনটেক্ট পোৱা নাই তাৰপিছত লাহে লাহে গ্ৰেজুৱেলী মই আৰু সেই দিনটোৰ ভিতৰত মানে আৰু আৰু খবৰ পাই আছো কোনোবাই জনাইছে যে অমুক গাঁৱৰ পৰা এজন নিছে তাকে এই দুদিনৰ ভিতৰত দুই তিনিদিনৰ ভিতৰৰ ভিতৰত তো ফাইনেলি মই দেখোন দেখিলো যে প্ৰায় নজন ল ৰাক পিক আপ কৰিছে তো মই জিলা প্ৰশাসনক কলো যে লৰা নজন নিছে কি আছিলে তাৰ কিছুদিন আগত আছাম ফ্ৰণ্টিয়াৰ টি কোম্পেনীৰ জেনেলমেনজাৰ ৰামেশ্বৰ সিং বুলি এজন জেনেৰেল মেনজাৰ আছিল তেওঁক আলফাই মাৰিছিলে গতিকে সেই সন্দেহত তেওঁলোকক আছিল কিন্তু বাকী নজনৰ বিষয়ে মই নাজানো এজনক জানো খালী প্ৰবীণ সোণোৱাল আৰু সি কোনো একো ধৰণৰ এক্টিভিটিৰ লগত বেআইনী এক্টিভিটিৰ লগত জড়িত নহয় সেইটো মই নিশ্চিত গতিকে নজন ল'ৰা আনিছে মই পুলিচৰ লগত কথা বতৰা পাতিলোঁ চবকে ৰিকুৱেষ্ট কৰিলোঁ তাৰপিছত মই জিলাৰ আৰক্ষী অধীক্ষিক মই সুধিলোঁ যে নজন ল'ৰা তেওঁলোকৰ বেকগ্ৰাউণ্ডত কিবা আছে নেকি মানে আদাৰৱাইজ এক্টিভিটিছ আইন বিৰুদ্ধ কিবা এছ পিয়ে মোক কনফাৰ্ম কৰি দিলে যে তেওঁলোকৰ বিৰুদ্ধে আকৌ ৰেকৰ্ডছ আমাৰ নাই সেইটো আৰক্ষীক কনফাৰ্ম কৰি দিলে এছ পে কনফাৰ্ম কৰিলে তেতিয়া মই ঠিক কলোঁ যে মই তেওঁলোকক তেতিয়া তিনিদিন হৈ গল মই লাগি থকা তেওঁলোকক ৰেহাই দিয়া নাই তেতিয়া মই হাই এখন হেবিয়াছ ক্ৰপাছ ফাইল কৰিলোঁ আৰু হেবিয়াছ ক্ৰপাছখন ফাইল কৰোঁতে হাই কৰ্টে অৰ্ডাৰ দিলে যে তেওঁলোকক তাৎক্ষণিকভাৱে নেৰেৰেষ্ট পুলিচ ষ্টেচন বা নেৰেষ্ট মেজিষ্ট্ৰেটছত প্ৰডিউচ কৰিব লাগে গতিকে মই অলপ সস্তিৰ নিশ্বাস পেলালোঁ যে তেওঁলোকক চাগে এতিয়া ৰেহাই দিব জীৱনটো বাচিব সেই অৰ্ডাৰ যিদিনা দিলে তাৰ পিছদিনাখন সংবাদ মাধ্যমত ডাঙৰ বেনাৰ নিউজ ওলাই গ'ল অসমত যে ডিব্ৰু চৈখুৱ অভয়াৰণ্যত এটা এনকাউণ্টাৰ হৈছিল আলফাৰ লগত গুলীয়াগুলী হ'ল আৰু পাঁচজন দুদৰ্শ আলফাক ভাৰতীয় সেনাই গুলীয়া হত্যা কৰিলে এনকাউণ্টাৰত পাঁচজন দুদৰ্শ আলফাৰ মৃত্যু হ'ল আমি সেই ল'ৰাকেইজনক সেই ফটো কেইখন চালোঁ মই চাই দেখিলোঁ যে মই স্তম্ভিত হৈ গ'লোঁ মই যিকেইজনৰ কাৰণে কেছ কৰিছিলোঁ নজনৰ কাৰণে সেই নজনৰ পাঁচজনেই পাঁচজন অ' হ তো লগে লগে মই হাই কৰ্ট আকৌ দৌৰিলোঁ মোৰো কিলৈ আছিল প্ৰণৱ পাঠক তাৰপাছত অনিল ভট্সাৰ্জি এই সংযোজিত হল তেওঁ কলে যে কেচটো মই কৰিম মই আকৌ পিটিশ্যন ফাইল কৰিলোঁ যে আপোনালোকৰ অৰ্ডাৰ ডিফাই কৰা হল তেওঁলোকক মাৰি পেলালে তো সেইটো এটা ডাঙৰ ইস্যু গোটেই অসমতে তো আৰ্মীয়ে কৈছে যে এইটো এটা এনকাউণ্টাৰ মই কৈ আছোঁ এইটো ফেক এনকাউণ্টাৰ আৰ্মীয়ে কৈছে তেওঁলোক দুধৰ খালফা মই কৈছোঁ তেওঁলোক ইনোচেণ্ট সাধাৰণ নাগৰিক

জীবন্ত অবস্থাত মুমূর্খ অবস্থা ডিব্রু শৈখা ওয়াইল্ড লাইফ সে লওয়া আর তাকে গুলিয়াই মারিছিল শর্ট আৰু আর আর্টিফিসিয়াল আলফার কেম্প এটা ক্রিয়েট করেছিল রিপোর্টারক দেখুৱাবলৈ যে একটা আলফার কম্প আছে আমি এই ব্রাশ করছো আর পাঁচজন দুর্দর্শ আলফার মৃত্যু হয়েছে কিন্তু পোস্টমর্টম রিপোর্টে কথা কোয়া নাই পোস্টমর্টম রিপোর্টে কোথায় বডিত মাল্টিপল ইঞ্জুরি আছে কারবার আঙুলি নখ উভালি কাৰোবাৰ জিভা কাটি দিছে চকু উলিয়ায় কারবার আঁঠুর ঘিলা ভাঙি দিছে গতিকে এনকাউণ্টাৰতো এইটো হ'ব নোৱাৰে এনকাউণ্টাৰ চিম্পুল বুলেট যিটো আপুনি প'ষ্টমৰ্টম ৰিপৰ্টত আছে আছিলে পষ্টমৰ্টম ৰিপৰ্টতো আছে চিবিআই এনকুৱাৰী তাৰপাছত বহু পৰিক্ৰমা পাৰ হৈ গ'ল মেজিষ্ট্ৰেট ইনকুৱাৰী ছাবমিট হ'ল মেজ কৰ্টে এই ৰিপৰ্টটো বিচাৰিলে ক'ৰ্টে ৰিপৰ্ট চাই কৰ্টে এটা মেজিষ্ট্ৰেট এনকুৱাৰী দিলে ডি চি পি কে গোস্বামী ডাঙৰীয়াই সেইটো ইনকুৱাৰী কৰিছিল তেওঁ ৰিপৰ্ট দিলেতো এনকাউণ্টাৰ নহয় এনকাউণ্টাৰ আৰু তেওঁলোকক টৰ্চাৰ কৰা হৈছিল আৰ্মি কাম্পত বহুদিন কেইবাদিনো তারপর মরা হয়েছে আর্মিক একটা রিপোর্ট বিচারে আর্মিয়ে কলেজের এনকাউন্টার আমি পাঁচজন দুদর্শ এটা আলফার ক্যাম্প আছে খবর পালো আমি ফলো করল গাওয়াতে আমি যেটা গে পেছি আমার আলফাই গুলি আইছে আমি কাউন্টার ফায়ারিং করলাম কোর্টে পাঁচজন দুদর্শ আলফা মরিলে কন্ট্রাডিক্টরি হল হওয়ার পিছন হাই কোর্টে সিবিআই ইনকোয়ারি দিলে সিবিআই ইনকোয়ারি আরম্ভ করলে সিবিআই সেটা দীঘলীয় পরিক্রমা এইটা আসলে একটা ফুল এপিস এখন সিনেমা করবা কাহিনী আসল ইমান হক চি বি আই এনকুৱাৰী কৰিলে চি বি আই বিভিন্ন ধৰণৰ ক্লু উলিয়াই উলি উলিয়াই তেওঁলোকক চি বি আই ৰিপৰ্টত পালে যে তেওঁলোকক কি ধৰণে কিক আপ কৰিছিল কি ধৰণে তেওঁলোক টৰ্চাৰ কৰিছিল কি ধৰণে তেওঁলোকক লৈ গৈছিল কোনখন নাৱত লৈ গৈছিল কোনজন নাৱৰীয়া আছিল গোটেইবোৰ তেওঁলোকে এপষ্টেক কৰিলে উলিয়ালে উলিয়াই চি বি আই এটা বিশদ ৰিপৰ্ট চাবমিট কৰিলে আৰু চি বি আই আৰ্মীকেইজনক দোষী বুলি ঘোষণা কৰি দিলে তেওঁ ৰিপৰ্টত লিখি দিলে হাই কোৰ্টে ৰিপৰ্টটো লৈ তেওঁলোকে যেতিয়া ৰিপৰ্টটো লৈ একজামিন কৰিছে সেই সময়তে তো হাইকোর্টে দেখিলে যে মেজিস্ট্রেট রিপোর্ট বেলেগ আর্মির রিপোর্ট বেলেগ সি বি আই রিপোর্ট বেলেগ গতি অকান হাইকোর্টে খেলি মানে মেটার তো সুপ্রিম কোর্টে গুছি গেল সুপ্রিম কোর্টতো বহুত বছর চলিল তারপর সুপ্রিম কোর্টে কো সুপ্রিম কোর্টে পুনৰটো এক্সামিন করার পিছত সুপ্রিম কোর্টে কলে যে হয় আর্মিক একজন দুঃখী গিল্টি বিধে একশন হব লাগে গতি কোয়েশন তোলে তেওঁলোকক আমি আইনী প্রক্রিয়া সিভিল আমাৰ যেটো কোর্ট কোর্টৰ ব্যৱস্থাৰে ব্যৱস্থা লম নে আমি এই কোর্ট মার্শাল আপোনালোকে কৰিব আৰ্মী খুদিলে আৰ্মী কলে আমি কোর্ট মার্শাল কৰিম ফাইনালি এই কোর্ট মার্শাল হল কোর্ট মার্শালটো তেতিয়া লোকক দুখীয়ৱস্থ কৰি যাব জীৱন কাৰাদণ্ডৰ নিৰ্দেশ দিলে কিজন সাতজনক আৰ্মিৰ আৰ্মিৰ তাৰ এজন মেজৰ جنرل কি নাম একে লাল একে এ ফোন কৰি আপোনাৰ তেতিয়া কর্নেল আছিল পাৰ্নিশমেন্ট দিব তেও মেজৰ جنرل হৈ গৈছিল অঁ কোনোবা এজন ব্ৰিগেডিয়াৰ আছিল অঁ কোনোবা কাৰ্নেল আছিল লেফটেনেণ্ট কাৰণেল সেইটো লেভেলৰ অফিচাৰ হৈ গ'ল চব ডাঙৰ ডাঙৰ অফিচাৰ তেওঁলোকক যাব যে মোৰ কাৰণ দি দিলে মই ভাবিলোঁ যে ছাকচেছ হ'লোঁ আমি মানে অন্ততঃ দুখী অফিচাৰকেইজনৰ পানিষ্ট হ'ল আমাৰ ল'ৰাকেইজন নিৰ্দোষী বুলি পৰা মানুহ হ'ল মই যিটো কৈ আছিলোঁ সেইটো নিৰ্দোষী এইটো প্ৰুফ হ'ল মই এইটো ছেটিছফেকশ্যন এটা পালোঁ আৰু সেই জাজমেণ্টটো যেতিয়া ওলাইছে তেতিয়া এইটো সেইটো মানে ছাব্বিছ বছৰ সম্পূৰ্ণ হৈছিল মোৰ যুঁজখনৰ ছাব্বিছ বছৰৰ পিছত কৰ্ট মাৰ্চেল হৈছিলে অথৰিটিয়ে সেই কোৰ্ট মাৰ্চেল কৰিছিল তেওঁলোকক একুইট কৰিছিলে সেইটো খবৰ পালোঁ আকৌ মই ভাগি পৰিলো যে ছাব্বিছ বছৰ যুঁজাৰ পাছত এটা ন্যায় পালো আকৌ তেওঁলোকক ৰেহাই দি দিলে আৰু নিৰ্দোষী লৰা কেইজন ঢুকাল তেওঁলোকে একো নাপালে পৰিয়ালকেইটা সেই দুখ আৰু দুৰ্ভাগ্যৰ মাজত জীয়াই আছে কিন্তু মানে হাইকোর্টের ফার্স্ট যিখন হেভিয়া স্কোপ আছে সেইখানে আবার হাইকোর্টত পেন্ডিং আছে সেইখনৰ হিয়ারিং ষ্টার্ট কৰি দিলে আকৌ আকি বছৰ হাইকোর্টত অহা যোৱা আপনার আৰম্ভ হল তারপর হাইকোর্টে কলে যে এই যুৱক পৰিয়ালকেইটাক বিছ লাখ টকাকে ক্ষতিপূৰণ দিব লাগে চৰকাৰে সরকার আৰু আর কৰিলে ইণ্ডিয়ান ইন্ডিয়ান ভাৰত চৰকাৰে এগ্ৰি কৰিলে এই একত্ৰিছ জুলাই এই এই বছৰৰ একত্ৰিছ জুলাই তাৰিখে গোটেই ফেমিলিবিলাকৰ একাউণ্টছত বিছ লাখকে টকা সোমাইছে সোমাল মানে ত্ৰিছ বছৰ চাৰি মাহৰ পাছত মানে পৰিয়ালকেইটাই ক্ষতিপূৰণ পালে কিন্তু মই যুঁজখন তাতে শেষ হৈ যাওঁ বুলি ভবা নাই তাৰমানে মই আকৌ ন্যায় পোৱা বুলি ভবা নাই কাৰণ সাতজন তেওঁ ৰেহাই দিলেহাই দিলে মোৰ প্ৰশ্নটো এইটোৱেই যে এটা ঘটনা ঘটিল পাঁচজন যুৱক মৰিল সাতজন ব্যক্তিয়ে পাঁচজনক মাৰিলে যদি মৃতকেইজন নিৰ্দোষী তেতিয়াহ'লে মৰাকেইজন দুজন দুখী মাৰিছিল যিকেইজন তেওঁলোক নিৰ্দোষী এই ঘটনাটোত যিকেইজনে মাৰিছিল তেওঁলোকে গেলেণ্ট্ৰী এৱাৰ্ড পালে মাৰ পাছতে ডাঙৰ অপাৰেচন কৰি চাকচেছফুলি কৰিছে গতিকে তেওঁলোক গেলেণ্ট্ৰী এৱাৰ্ড দিলে আৰু যিকেইজন মৰিল তেওঁলোকে ক্ষতিপূৰণ পালে বিশ লাখ টকা পালে সেইটো কেনেকে হ'ব পাৰে এটা ঘটনাত সেইটো ন্যায় নহয় মৰাজন আৰু মৰাজন দুইজন নিৰ্দোষী কেনেকে হ'ব পাৰে যিজনে মাৰিছে তেওঁ এৱাৰ্ড পাইছে আৰু যিজন মৰিলে তেওঁ ক্ষতিপূৰণ পাইছে এই কথাটোৰ উত্তৰ মই বিচাৰি পোৱা নাই গতিকে মই ভাৰতৰ ৰাষ্ট্ৰপতিলে এখন চিঠি লিখিবলৈ মই উকিলক কৈছোঁ যে এখন মোক ড্ৰাফটিং কৰক কমল নান চৌধুৰী এডভকেট তেখেতক কমলদাক কৈছোঁ যে এখন মোক ড্ৰাফটিং কৰি দিয়ক মই ৰাষ্ট্ৰপতিক সুধিব বিচাৰিছোঁ এইটো কেনেকুৱা ন্যায় হ'ল হয় ল'ৰাকেইজন দুখী আছিল তেওঁলোকে ক্ষতিপূৰণ পাব নালাগিছিল তেওঁলোকে গেলেণ্টি এৱাৰ্ড পাইছে

নিয়াই পাইছোঁ বুলি মই নিজে আশ্বত হ'ব পৰা নাই সেইটো এটা খোভ থাকি গ'ল মনৰ মাজত ঠিক আছে আমি অনুষ্ঠানৰ শেষলৈ যিহেতু আহিছোঁ আপোনাৰ যথেষ্ট আপুনি ব্যস্ত মই শেহতীয়াকৈ এটা কথা সুধোঁ মোক এতিয়া গপকে মনলৈ আহিলে আপুনি বহুদিন আছুত আছিলে আছুত্যাগ কৰি আপুনি অসম গণ পৰিষদত যোগদান কৰি আপুনি বিধায়ক হৈছিলে আজিৰ আছোঁ আৰু সেই তাহানিৰ আচুৰ মাজত পাৰ্থক্যটো কি বুলি ভাবে চে মই ভাবো যে সময়ৰ পৰিৱৰ্তনৰ লগে লগে সমাজ ব্যৱস্থাত চিন্তাৰ দ্বাৰা মানসিকতাৰো পৰিৱৰ্তন হয় এতিয়া মই যি সময়ত আচু কৰিছিলো সেই সময়ৰ পৰিৱেশটো পৰিস্থিতি আজি মই আচুত থাকিবই লাগিব বুলি মই ভবাতো ভুল বা মই আশা কৰাটো ভুল আমি বাছত গৈ গৈ মিটিং কৰিছিলো এতিয়া আজিকালি আচুৰ ল'ৰাইটো বাছত গৈ মিটিং নকৰে নহয় জানো চবেই নিজৰ নিজৰ বোধই ব্য়ক্তিগত বাহনে আছে বহুতৰে এতিয়া সময়ৰ পৰিৱৰ্তন আজি মই আছুৰ ল'ৰাক বাছত গৈ মিটিং কৰিব লাগে বুলি কোৱাটো উচিত নহ'ব তথাপিও আছো যিহেতু ছাত্ৰ সংগঠন মই আশা কৰোঁ যে আছুৱে অসমৰ মানুহৰ আশা আকাংক্ষাত প্ৰতিফলন কৰে আৰু আছুক অসমৰ মাটিত শক্তিশালী হৈ থকাটো অসমৰ জনসাধাৰণে বিচাৰে আমি সকলোৱে বিচাৰোঁ কাৰণ আছুৱে যিমান শক্তিশালী হৈ থাকিব সিমান অসমীয়া জাতিটো সুৰক্ষিত হৈ থাকিব পাৰে বুলি আমাৰ সকলো এটা ধাৰণা আৰু সেই বদ্ধমূল ধাৰণা মনৰ মাজত আজিও আছে ভৱিষ্যতৰ থাকিব আচু সদায় হক তেলি হৈ থাকক আচু অসমৰ মানুহক সদায় যুঁজ দিয়ক আৰু আচুৰ জাতীয় স্বাৰ্থত কৰা যিকোনো যুঁজত আমি সদায় অংশীদাৰ পূৰ্বৰ দৰেই সমুজলদাৰ ওপৰত কি ধাৰণা চাওক প্ৰথম কথাটো হ'ল যে প্ৰতিজন মানুহৰে প্ৰতিজন মানুহৰ কিবা কিবি ধাৰণা থাকিব পাৰে সমজলদা মোৰ জ্যেষ্ঠ অতীৰ্থ এক সময়ত সমজলদাৰ কেলৈ আচুত বহুত দিন কাম কৰিছোঁ তেখেতৰ ত্যাগ আছে যথেষ্ট ত্যাগ আছে সংগঠনটোৰ প্ৰতি ত্যাগ আছে জাতীয় জীৱনটো ত্যাগ আছে বাকী ব্যক্তিগত ধাৰণাটো বৰ প্ৰাসংগিক কথা নহয় এইটো অপ্ৰাসংগিক কথা গতিকে সেই বিষয়টো আৰু ইয়াতে থাকক ক'ব একো আৰু এই বিষয়ে মই বেছি নকওঁ নকওঁ নকয় ঠিক আছে তথাপিতো আপুনি আবুকীয়াকৈ ক'লেই তেখেতৰ ত্যাগ আছে জাতীয় জীৱনতো ত্যাগ আছে কাৰণ দীঘলীয়া সময়ত বা সংগঠন উৎসৰ্গা কৰি দিয়াটো এইটো ধেমালি নহয় মানি চলিব লাগিব মই স্বীকাৰ কৰো ধলাশদিয়া যিখন দলং সেই দলংখনক লৈ আপুনি অটল বিহাৰী বাজপেয়ীয়ে এখন পত্ৰ লিখিছিলে ন নাই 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 কথাও তেনেকুৱা নহয় অটল বিহাৰী বাজপেয়ীলৈ প্ৰত্যময় পিছত লাগিছোঁ প্ৰথমতে মই অৰুণ শৰ্মাক লগত লৈ কওকচোন তাৰমানে শদিয়াখন খুব পিছপৰা আছিলে শদিয়াৰ মানে শদিয়া খুব ভাৰ্জিন এটমছফিয়াৰ গ্ৰীণাৰী চাৰিওফালে গ্ৰীণাৰী শদিয়াৰ ইফালে অৰুণাচলৰ ৰয়িং আছে খুব তেজু আছে ঠাইবোৰ আছে কিন্তু শদিয়াৰ যাতায়তৰ যোগাযোগ ব্যৱস্থাটো অত্যন্ত দুৰ্গম আছিল নৈখন পাৰ হ'ব লাগে

মানে ফেৰীখনত উঠিব উঠিবৰ বাবে চাপৰিৰ মাজেৰে যে আহিব লাগে সেইখিনি মানে বাৰিষা দুৰ্গম আৰু তাত মানে ফ'ৰ হুইল গাড়ীও নচলে তেনেকুৱা দুৰ্গম সূৰ্য অস্ত যোৱাৰ পিছত ফেৰী নচলে পানী বাঢ়িলে ফেৰী নচলে শদিয়াত একমাত্ৰ চিকিৎসালয়খনত চিকিৎসাৰ সু ব্যৱস্থা নাই গতিকে শদিয়াৰ মানুহৰ যেতিয়া দুৰ্যোগ হয় বেমাৰ হয় তেতিয়াহ'লে মানে ভয়ংকৰ অভাৱনীয় ৰোগী এজনক কঢ়িয়াই কঢ়িয়াই আনি বহু কিলোমিটাৰ বাটকুৰি বা এখোজেৰে কঢ়িয়াই আনি আনি ঘাট পাব আহিব যে ঘাটতে বহু ৰোগীৰ মৃত্যু হয় প্ৰসৱানত চটফট হৈ থকা মহিলাৰ ঘাটতলৈকে পাৰ হৈ এইবোৰ দেখি দেখি মোৰ মনৰ মাজত এটা দণ্ড চলি আছিল যে কিবা এটা মই কৰিব লাগিব কি কৰিম ভাবি উলিয়াব পৰা নাই আৰু এইটো কথা ফাইনেলি মই বুজি পাইছিলো যে তাত এখন যোগাযোগ লাগিব দলং এখন লাগিব কিন্তু দলংখনৰ কথা যেতিয়া ভাবো মানুহে মোক হাঁহে বা মোক উপলুঙা কৰে

সেইবাৰ মই কাকো একো সোধা নাই মই ঘৰলৈ গৈছোঁ এদিন সন্ধিয়া গৈ মই ডক্টৰ অৰুণ শৰ্মা তেতিয়া ৰাজ্যসভাৰ এম পি আছিল তেওঁক মই ফোন কৰিছোঁ যে অৰুণ দা কাম কেইটামানলৈ আপোনাৰ যাব বিচাৰিছোঁ আপুনি অকণ সহায় কৰিব নেকি অৰুণ দেগলৈ কোৱাচোন কি কাম মই তেওঁক কেইটামান সৰু সুৰা কাম কথা কামৰ কথা ক'লোঁ প্ৰথম এই অম্বিকাপুৰলৈ ৰাস্তা এটা লাগে শান্তিপুৰলৈ অৰুণাচল সংযোগী পথটো পকু পকীকৰণ হ'ব লাগে এনেকুৱা কিবা ক'লো অৰুণদেগলৈ আহা আমি এইবাৰ চেষ্টা কৰোঁ মই ক'লোঁ অৰুণা নহয় আৰু এটা

মে' মাহৰ কথা মে' সেই মে' মাহত গৈ অৰুণ দাক লগত লৈ ডোনাৰ মিনিষ্টাৰ আছিল চি পি ঠাকুৰ তেখেতক লগ ধৰিলোঁ ছাৰ ফেচ ট্ৰেন্সপৰ্ট মিনিষ্টাৰ আছিল বি চি খান্দৰি মেজাৰ জেনেৰেল বি চি খান্দুৰী তেখেতক লগ ধৰিলোঁ তেওঁলোকক স্বীঠি পত্ৰ দিলোঁ যোগাযোগ কৰিলোঁ কথা পাতিলোঁ দুমাহৰ পিছত আকৌ গ'লোঁ তেৰমাহ পিছত আকৌ গ'লোঁ তেনেকৈ গৈ গৈ লাষ্টত প্ৰেছাৰ ক্ৰিয়েট কৰিবলৈ অৰুণাচলৰ চীফ মিনিষ্টাৰ মুকুটমিথিক যোগাযোগ কৰিলো তেওঁক লগৰ পৰা এখন চিঠি ললো প্ৰধানমন্ত্ৰীলৈ তাৰপিছত আমাৰ এখন চিঠিত মুকুটমিথিৰ চিঠিখন প্ৰধানমন্ত্ৰীক দিলোমিথিৰ লগত তেওঁক চিঠি এখন ৰিকুৱেষ্ট কৰি মই লিখি লৈ লৈছোঁ মই তেওঁক বুজাই দিছো যে চিঠি এখন দিয়ক মোক অৰুণাচলৰ কথাটো ভাল হ'ব দুখন ষ্টেট হৈ যাব তেওঁ দিলে অৰুণাচলৰ বহুত লাভ হ'ব তেনেকৈ আমি প্ৰায় বহুত দিন যুঁজিলোঁ প্ৰায় আঠ মাহমান অহা যোৱা কৰি থাকোঁতে থাকোঁতে লাষ্টত ফিজিবিলিটি ষ্টাডি টেণ্ডাৰ কল কৰা বুলি জি পিঠকৰে মোক জনালে আৰু সেইদিনাখনে আমি ফিল কৰিছিলোঁ যে ফিজিবিলিটি ষ্টেণ্ডাৰ যেতিয়া হ'ল তাৰমানে কিবা এটা হ'ব ফিজিবিলিটি ষ্টাডিৰ কাৰণে আকৌ মানুহ গ'ল ষ্টাডি কৰিব মানুহবিলাকক তেওঁলোকে সেই টিমটোক আকৌ আমি পাৰ্চনেলি লগ পাইছো মোৰ কৰ্মীক দি মই গামোচা দিয়াইছো তেওঁলোকক ভাত পানী খুৱাইছো খুৱাই তেওঁলোকক যে আপোনালোকে পালন নকৰিব চৰকাৰী দায়িত্ব হিচাপে শদিয়া মহকুমা ৰাইজ বৰ কষ্টত আৰু দুখত জীৱন নিৰ্বাহ কৰিছে মই প্ৰতিচ্ছবি আপোনালোকে প্লিজ সেই মানুহখিনিক ন্যায় কৰি দিয়ক যদি আপোনালোকে অকণমান এৰিয়েল চাৰ্ভে কৰিব যেনেকে কৰে মুঠৰ কিবাকে দলংখন ফিজিবুল বুলি কৰি দি পঠাওক গোটেই শদিয়াৰ ৰাইজে আপোনালোকক বহুত আশীৰ্বাদ দিব সিমানখিনিলৈকে দয়া কৰক অঞ্চলৰ স্বাৰ্থত তেওঁলোকে কলে আমি বুজি পাইছো আপোনাৰ কথাটোৱেই বুজি পাইছো আমি পুৰা চেষ্টা কৰিম তাৰপিছত সেই বহল কোন ঠাইত বহলটো কম এইবোৰ এক্সামিন কৰি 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 এই নাইন পইণ্ট ওৱান ফাইভ কিলোমিটাৰ এই এৰিয়াটো পালে বহলটো নাইন পইণ্ট ওৱান ফাইভ কিলোমিটাৰ আটাইতকৈ কম কম আৰু আটাইতকৈ কম বহলৰ ঠাই টুকুৰাতে ভাৰতৰ আটাইতকৈ দীৰ্ঘতম দলঘৰ হল এটা ডাঙৰ এচিভমেণ্ট দা আপোনাৰ কাৰণে এইটো এটা এচিভমেণ্ট আৰু হত্যাৰ নায় বিচাৰি আপুনি যিখন যুদ্ধ চলালে ত্ৰিছ বছৰ মই এইবাবে আপোনাৰ মুখেৰে শুনিলোঁ আৰু ৰাইজক শুনুৱাইছোঁ সেয়া সাধাৰণ কথা নহয় আৰু সেই সময়ত হয়তো মোকো কোনোবাই প্ৰশ্ন কৰিব বা মই এইবাবে ক'ব লৈছোঁ সেই সময়ত সেনাৰ হাতত অসমীয়া যুৱকৰ কি ধৰণৰ মৃত্যু হৈছিলে সেনাৰ হাতত অসমীয়া মাতৃৰ সন্মুখত জীয়ৰীৰ কি ধৰণৰ নিৰ্যাতন হৈছিলে সেয়া কোনোখন চিনে চিনেমাতকৈ কিন্তু কম নহয় হয় হয়নে আৰু আপুনি যিখন যুদ্ধ চলালে মই যে আপোনাক যে আপুনি কথাখিনি যে কৈ আছে মই যে আপোনাক এতিয়া কৈ আছোঁ বিশ্বাস কৰক মোৰ হাৰ্টবিট ফাষ্ট হৈ গৈছে অসমীয়া ল'ৰা হিচাপে নহয় এইটোতো এটা ইম্পেক্ট মই এইটো ভাবো যে আজি অসমতো এনেকুৱা ঘটনা বহু অসম পুলিচেও কৰি আছে মোৰ কথা হ'ল যে এইটো এটা লেশ্যন আৰু অসমত মানে আৰ্মীয়ে এনকাউণ্টাৰ কৰাৰ পিছত ক্ষতিপূৰণ দিয়া কাহিনী ঘটনা এইটোৱে প্ৰথম মোৰ ঘটনাতে প্ৰথম ঘটনা মানে সকলোৱে জনা উচিত যে সাংবিধানিক বিধি ব্যৱস্থা যিটো লক্ষ্মণ ৰেখা লক্ষ্মণ ৰেখাডাল আমি কোনেও উলংঘা কৰিব নালাগে অসম পুলিচৰ জনা ভাল বা অন্যান্য চিকিউৰিটি ফ'ৰ্চবিলাকে জনা ভাল যে লক্ষ্মণ ৰেখা সকলোৰে বাবে আছে মই ভাবো যে এইটো এটা ইনষ্টেঞ্চ চাৰি মাহ মই যুঁজিছোঁ আৰু সেই ল'ৰা কেইজন অচিনাকি দেই এজন ল'ৰাকে চিনি পাওঁ বাকী চাৰিজনক মই চিনিয়ে নাপাওঁ আৰু তেওঁলোকৰ কাৰণে মোকদ্দমা গোচৰ ৰুজু কৰিবলৈ মোক তেওঁলোকৰ পৰিয়ালৰ মানুহে অনুৰোধ কৰা নাই এইটো মোক বিভিন্নজনে কোৱা ভিত্তি কৰি মই তথ্য সংগ্ৰহ কৰিছিলো এতিয়া মই তাৰপিছত মই চিনি পাওঁ তাৰপিছত তেওঁলোক মোৰ সঘন যোগাযোগ কথা মোৰ কথাটো হ'ল যে মই ত্ৰিছ বছৰ চাৰি মাহ যুঁজিছোঁ ন্যায় এটা দিবৰ বাবে আজিও য'ত যদি পুলিচ কোনোবাই যদি ৰাজনৈতিক পৃষ্ঠপোষাত বা ৰাজনৈতিক হেঁচাত কাৰোবাক অন্যায়ভাৱে এক্সট্ৰা জুডিচিয়েল কিলিং কৰে বা এক এনকাউণ্টাৰ কৰে তেওঁলোকে মনত ৰখা ভাল এদিন নহয় এদিন কোনোবা জগদীজভীয়া কিন্তু ওলাব এদিন নহয় এদিন নহয় এদিন কিন্তু আকৌ ত্ৰিছ বছৰ যুঁজি হ'লে তেওঁলোকক কিন্তু গাঁত গঢ়াত খাৰা কৰাব সেই কথাটো মনত ৰাখিহে চিকিউৰিটি ফৰ্চ বা অসম আৰক্ষী বা যোনেই হওক নিয়ম বাৰু বিধি বিধানৰ মাজত থাকি অপাৰেচনবোৰ কৰা ভাল কিন্তু ঠিক আছে আমি বহুত গভীৰ কথা পাতিলোঁ শেষলৈ আহোঁ এতিয়া অকণমান আপোনাৰ ভাল লগা কিছু মুহূৰ্তৰ কথা পাতোঁ আপুনি কেইবাখনো চিনেমাত অভিনয় কৰিছে হয় হা মানে জগদীশ দা ক'বলৈ গ'লে এগৰাকী সুদক্ষ ৰাজনীতিবিদ সুদক্ষ নহয়

দক্ষতা বুলি নকয় আজিকালি আজিকালি ঠিক আছে বাৰু মোৰ ফালৰ পৰা কৈছোঁ আপোনাক এগৰাকী সুদক্ষ ৰাজনীতিবিদ এজন ভাল স্বামী এজন ভাল দেউতা ভাল স্বামী বুলি নকওঁ কাৰণ অধিক সময় পৰিয়ালক দিবলৈ নোৱাৰোঁ দিব নোৱাৰোঁ গতিকে ভাল স্বামী হ'লে পৰিয়ালক অধিক সময় দিব লাগে তেওঁলোকৰ লগত সময় কটাব পাৰিব লাগে সেইখিনি অলপমান থাকে তথাপিও যিখিনি ন্যূনতম কৰণীয় সেইখিনি খুব নিষ্ঠাৰে পালন কৰিবলৈ চেষ্টা কৰোঁ মই এজন ভাল পিতৃ হয় চাগে আৰু এজন ভাল অভিনেতা ভাল অভিনেতা অভিনয় কৰোঁ কেইখন চিনেমাত কৰিছে আঠখনমান কৰিছোঁ চাগে আৰু চবত চবতচে আপোনাৰ ভাল লগা কেৰেক্টাৰটো কি কি গোটেই আপোনাৰ অভিনয় এই নাল গুটে গিতা ক্যারেক্টারে হুকিয়া কিয়া চারম আছে দাগর ক্যারেক্টার মই ভাল পাও কিবা ট অ্যাঙ্গেলৰ পৰা ভাল পাও মই তপনদা তপনদা প্ৰঞ্জলদা লোড কৰিছিল যতিনো আছিল কোন্নন্দনৰ ক্যারেক্টৰ কিবাটা ভাল পাও তা তো উতেই সিনিয়ৰ আৰ্টিষ্ট ব্ৰশোবাছিল বিধাতৰ ক্যারেক্টৰ টো মই অল ধৰণে ভাল পাও টগৰমান মোৰ বেলেগ দৃষ্টিত ভাল পাও সেউজী ধৰণী ধুনীয়াৰ কেৰেক্টাৰটো মই ভাল পাওঁ সেইটো এটা সমন্বয়ৰ ওপৰত কৰা এখন ছবি আছিল আমি অসমীয়াৰ কেৰেক্টাৰটো মই বেলেগ ধৰণে ভাল পাওঁ গতিকে মোৰ মই অভিনয় কৰা ছবিবিলাকৰ মোৰ যিবোৰ কেৰেক্টাৰ সেই কেৰেক্টাৰটো আচলতে মই নিজে খুব ইনভলভ হৈ কৰিব চেষ্টা কৰোঁ গতিকে সেই কেৰেক্টাৰটোত যেতিয়া সোমাই যাওঁ সেই কেৰেক্টাৰটোক মই সেইধৰণে দৃষ্টিৰে চাওঁ গতিকে মই অকণমান প্ৰতিটো কেৰেক্টাৰৰ প্ৰতি মোৰ সুকীয়া সুকীয়া দৃষ্টিভংগী বা সন্মান আছে আৱেগ এটা আছে এতিয়া কেতিয়াবা কৰিব মন যেন নাই অভিনয় অভিনয়টো মই খুব সৰুৰ পৰাই কৰোঁ মঞ্চত কৰিছিলোঁ স্কুলত এতিয়াও মন যায় এতিয়াও মন যায় মাজতে মোৰ বন্ধু এজনৰ এখন ছবিত মই গেষ্ট এফেঞ্চ মোক কৈছে যে তুমি ওলাবা নেকি সেইখন খুব ব্যস্ততাৰ মাজত আছিলোঁ কেইদিন মানে আজি তিনি চাৰি মাহমান হ'ল মাত্ৰ মোক ক'লে তুমি জাষ্ট এদিন দিব পাৰিবা নেকি বোলো এদিন দিম দিয়া এদিন মই তিনি চাৰিটামান চিকুৱেঞ্চ কৰিছোঁ আৰু গেষ্ট এফেঞ্চ হিচাপে তেনেকুৱা মন যায় কৰিম কেতিয়াবা সুবিধা পালে ঠিক আছে কম সময়তে বহুত কথা পাতিলোঁ আৰু আপুনি যেতিয়া হত্যাৰ ন্যায় বিচাৰি যিটো যিটো যাত্ৰাৰ কথা আপুনি ক'লে নহয় মই বিশ্বাস কৰোঁ নোম শিঞৰি গৈছে মানে নোম উঠি গৈছে কাৰণ নিজৰ মা ঠাইৰে ঘটনা নহয় জানোহে আৰু মই নিজেই ইনভল্ভ আপুনি তাতে ইনভল্ভ আৰু তাত মানে কেইটামান সৰু সুৰা স্নেপশ্বট আছে এইবিলাক মোৰ কিছুমান ছবি হ'ব বুলি সেই ল'ৰা সেই মানে ৰামেশ্বৰ সিং বোলে যিজনে মাৰিছিল যাৰ কাৰণে হ'ল সেই মাৰোতে তাত চকীদাৰ চৰ্দাৰ দুজনে দেখা পাইছিলো আৰ্মীয়ে যেতিয়া এওঁলোকক পিক আপ কৰিলে এওঁলোকে সেই কেইজন ল'ৰা হয় বুলি প্ৰমাণ কৰিব লাগিব নহয় কাৰণ অলৰেডি টৰ্চাৰ কৰি দিলে বহুত ল'ৰা কেইজনক এৰিব নোৱাৰে এতিয়া সেই চকীদাৰ চৰ্দাৰক মাতি এনেই কৈছে যে ইহঁতেই মাৰিছে বুলি কৈ দিয়ে সেইটো হৈছে নাই ইহঁতেতো মৰা নাই তাৰপাছত চৰ্দাৰ চকীদাৰকেইটাক আৰ্মীয়ে এৰেষ্ট কৰি থানাত চমজাইছে জেলত পঠাইছে জেলত থাকোতে ইফালে চি বি আই ইনকুৱাৰী আহি গ'ল সিহঁতৰ জেলৰ পৰা আহিল আকৌ আৰ্মিহঁতক বিচাৰি আছে মানে চি বি আইৰ ওচৰত খাৰা কৰা চি বি আইৰ ওচৰত সেই সময়ত আকৌ কোনোবা এজন ভাল পুলিচ অফিচাৰ আছিল তাৰ লোকেলি তেওঁ আকৌ সেই সিহঁতক চেল্টাৰ দি হেল্প কৰিলে অলপ হেল্প কৰিছে চি বি আই কিন্তু তেওঁলোকক পালে ফাইনেলি তেওঁলোকৰ পৰা গোটেই ৰিপৰ্টটো চি বি আই পালে নাৱত য'ত যিখন নাৱত মুমূৰ্খ অৱস্থা ল'ৰাকেইজনক লৈ গৈছিল আৰু মৃতত এইবোৰ উভতাই আনিছিল সেই নাওকেইখন দুজন মানুহে মানুহৰ জীৱিকা আছিল আদিবাসী মানুহ একদম ভিতৰৰ সাধাৰণ দুখীয়া দুজন যুৱক তেওঁলোকৰ দুখন নাও তেওঁলোকে সেইটো জীৱিকা নিৰ্বাহ কৰে সৰু নৈ দুখন আছিল নৈ দুখন পাৰ কৰে মানুহক তেওঁলোকে বৰ নাওখন কাঢ়ি লৈছিল লৈ তেওঁলোকৰ নাৱত মুমূৰ্খ অৱস্থাত কিন্তু জীৱন্ত অৱস্থাত সেই পাঁচজন যুৱকক লৈ গৈছিল দুখন নাৱত ৰিজাৰ্ভলৈ আৰু সেই দুখন নাওতে তেওঁলোকৰ মৃতদেহ ৰূপতাই আনিছিল সেই নাৱৰীয়া দুজনে নাৱৰ নৈৰ পাৰত বহি যেতিয়া মৃতদেহবোৰ নমাইছিল তেওঁলোকে চাই আছিল জীৱন্ত অৱস্থাত নিয়াও দেখি আছিল মৃত অৱস্থাত ঘূৰাই অনাও দেখি আছিল এইবোৰ চি বি আই ৰিপৰ্টত এতিয়া চব আছে তাৰপাছত যেতিয়া মৃতদেহবোৰ নমাই লৈ গ'ল দুখন নাও ডেজেৰে ডোঙা বান্ধি আছিল সিহঁত দুজন মানুহে নাৱৰীয়াই গোটেই দিনটো নাও দুখন চফা কৰিছিল বা তেজ মচিছিল তেজ ধুইছিল আৰু সেইদিনাখনৰ পৰাহে নাৱৰ জীৱিকা যিটো তেওঁ জীৱিকা আছিল তাৰ পৰা উপাৰ্জন কৰিছিল সেই নাও দুখন চলোৱাৰ জীৱিকা বন্ধ কৰি দিছিল আৰু দুইজন নাৱে নাও দুখন নি ঘৰত বন্ধ কৰি থৈ দিলে আজিলৈকে তেওঁলোকে নাও চলোৱা নাই গতিকে মই ভাবোঁ কেতিয়াবা যে সুবিধাবাদৰ বাবে নিজৰ ঐশ্বৰ্য বিভূতিৰ বাবে নিজৰ অকণমান স্বাৰ্থৰ বাবে আমি কিমান কম্প্ৰমাইজ কৰোঁ আমি তথাকথিত ডাঙৰ মানুহবিলাকে ইমান কম্প্ৰমাইজ কৰোঁ কাৰ কাৰণে কৰোঁ পইচা পাতি লাগে ক'ৰবাত ক্ষমতা লাগে কিবা লাগে এইবিলাকৰ কাৰণে কিন্তু সেই সাধাৰণ মানুহবিলাক যাক আৰ্মি আৰ্মী বুলি ক'লে মানে ভয় খায় সেই সাধাৰণ চকীদাৰ চৰ্দাৰে নাৱৰীয়া তেওঁলোকক অকথ্য নিৰ্যাতন কৰাৰ পাছতো কিন্তু তেওঁলোকে নিজৰ চিন্তাধাৰা নিজৰ ভাষ্য কেতিয়াও সলনি কৰা নাছিল তেওঁলোকে চি বি আইক ক'ব লগা কথাখিনি শেষ মুহূৰ্তলৈকে কৰি গ'ল কিমান মহান হে মানুবিলাক কিমান ডাঙৰ মানুহ তেতিয়া আছে নে তেওঁ আছে এতিয়াও আছে এতিয়াও আছে গতিকে কিমান আমি ভবা সকল ডাঙৰ মানুবিলাকত কে হে মানুবিলাক কিমান ডাঙৰ কিমান মহান মানে মানসিকভাৱে মানসিকভাৱে মানসিক ভাবে তেতিয়া হেই সকল তেনুকা ধৰণৰ কুশ্য মানসিকতাৰ দৃঢ় মানসিকতাৰ নিজৰ নিজৰ যেটো চিন্তা চেতনাক দৃঢ়তাৰে ধৰি ৰাখিব বিচৰা যিটো মানসিকতা সেই মানুহজন চৰ্দাৰ চকীদাৰ যিয়েই নহওক নাৱৰীয়া যিয়েই নহওক তাতকৈ আমাৰ তথাকথিত সু উচ্চ ভদ্ৰ মানুহবিলাকতকৈ মুখা পিন্ধা তথাকথিত মুখা পিন্ধা ডাঙৰ সুবিধাবাদী মানুহবোৰতকৈ তেওঁলোক বহুত ওপৰত বহুত মই শ্ৰদ্ধা কৰোঁ তাকে ধন্যবাদ জগদীশ তাইখিনি সময় দিয়াৰ কাৰণে আৰু জগদীশ থেংক ইউ দাৰ লগত জগদীশ ভূঞাৰ লগত তেওঁৰ জীৱনৰ কেইবাটাও বিশেষ বিশেষ যি মুহূৰ্ত সেই বিশেষ বিশেষ মুহূৰ্তৰ কথা আমি পাতিলোঁ আৰু কেইবাটাও তেওঁ বিষয় আমাৰ ওচৰত জানিব দিলে

জগদীশ দাই এইখিনি কথা তেওঁ ব্যক্ত কৰিলে মই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিম তেওঁ যি যেতিয়া কথাখিনি মোক কৈ আছে মই নিজেই আৱেগিক হৈ গৈছোঁ মই নিজেই আৰু হয়তো মোৰ মই কেইবাটাও পডকাষ্ট কৰিছোঁ অনুষ্ঠান কৰিছোঁ আৰু অন্যতম গুৰুত্বপূৰ্ণ আৰু মোৰ মনত থাকিবলগীয়া পডকাষ্ট বা অনুষ্ঠান আপোনাৰ সৈতে কৰাইতো থেংক ইউ ধন্যবাদ আৰু এই অনুষ্ঠান অৰ্থাৎ মোৰ এই যাত্ৰাৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ